Hello everyone, welcome back to our channel Morigo English Academy. Please like, share, subscribe and please press the bell icon. I'm Santana Bora, I'm the Assamese teacher of class 1. মই আজি তোমালোকক কালিৰ বিষয়খিনি পৰা পঢ়াবলৈ লৈছো। আজি আমি পঢ়িম হস্ৰউ। হস্ৰউ উঘা, হস্ৰউ উঘটাকে ৰেখা উঘা, হস্ৰউ উৎপল, হস্ৰউ বেদন্ত পল উৎপল, হস্ৰউ উপবন, হস্ৰউ পবন উপবন, হস্ৰউ উট, হস্ৰউ মূৰ্ধন্য ট উট, হস্ৰউ উঘা, হস্ৰউ উৎপল, হস্ৰউ উপবন, হস্ৰউ উট, দীঘৌ, দীঘৌ উঘা, দীঘৌ উঘটাকে ৰেখা, চৰি দীঘৌ উষা, দীঘৌ মধনীয় খটাকে ৰেখা উষা, দীঘৌ মধনীয় ন নন্দীয় খট দীঘকে ৰেখো দলীয় তটাকে এটা ঊনসূতা, দীঘৌ ৰয়ুৰু উৰু, দীঘৌ মঠ আছেগে মিতা প্ৰেম উৰ্মি, দীঘৌ উষা, দীঘৌ ঊনসূতা, দীঘৌ উৰু, দীঘৌ উৰ্মি। নেক্সট আমি পঢ়িম কি ৰি। ৰি কি আছিল? ঋষি। ৰি মধনীয় খত আছে কি? ঋষি। ঋ ঋষভ, ঋ মধনীয় খ হ ঋষভ, ঋ ঋক্ষ, ঋক্ষ ঋক্ষ, ঋ ঋষি, ঋ ঋষভ, ঋ ঋক্ষ। এতিয়া পঢ়িম কি? এ, এ এৰাপাত, এ ৰত আকাৰে ৰা পত আকাৰে পা নন্দীয়া ত এৰাপাত, এ এলবাম, এ ল বতাকাৰে বাম এলবাম, এ এন্দুৰ, এ দন্তীয়া নদীয়া দতাত হচৌকাৰ ৰ এন্দুৰ, এ লাচি, এ লতাকাৰে ৰা প্ৰথম চতুচুকে চি, এ লত আকাৰে লা প্ৰথম চতুচুকে চি এলাচি, এ এৰাপাত, এ এলবাম, এ এন্দুৰ, এ এলাচি। এতিয়া পঢ়িম কি? ঐ, ঐ ঐৰাব, ঐৰাব দেখিছানে? ঐৰাবত মানে কি? হাতী, এলিফেণ্ট ন। ঐ ঐৰাবত, ঐ ৰতাকে ৰা ৱাব নন্দীয়া ত ঐৰাবত, ঐ ঐ খানু, ঐ তালবীয়া খটাকে ৰেখা নন্দীয়া নচুকে নো ঐ খানু, ঐ ঐনিক, ঐ নন্দীয়া নচুকে নি ক ঐনিক, ঐ ঐক্য, ঐ কট জিয়কাৰ ঐক্য, ঐ ঐৰাবত, ঐ ঐ খানু, ঐ ঐনিক, ঐ ঐক্য। এতিয়া পঢ়িম কি? এ, চৰি উ, উ ওলকবি, ওলকবি খাইছা নাই? টাৰ্নিপ খাইছানে নাই তোমালোকে? অঁ চৰি, টাৰ্নিপ নহয়, উ ওলকবি কহলাৰ বি বুলি কয়তো, উ ল ক বদেশিকে বি ওলকবি, উ ওলকচু, উ ল ক প্ৰথম চতুচুকে চু ওলকচু, উ উঠ, উ মধনীয়া, উ ওপৰত চন্দ্ৰবিন্দু মধনীয়া ত উঠ, উ উখুন, উ খটো কৰে খুদন্দীয় ন উখুন, উ ওলকবি, উ ওলকচু, উ উঠ, উ উখুন। এতিয়া পঢ়িম কি? ঔ, ঔ ঔ ঔ ঔ ঔ ঔ টেঙা, ঔ মধুৰীয় তাতে টে উঙতে টেঙা, ঔ টেঙা, ঔ টেঙা খাই বহুত ভাল লাগে, খোৱানে নোখোৱা তোমালোকে? মই খাওঁ দেই। ঔ ঔষধ, ঔ মধুৰীয়া খদন্তীয়া ধ ঔষধ মানে কি? আমি যে খাওঁ মেডিচিন বেমাৰ হ'লে হয়। ঔ ঔচ, ঔ প্ৰথম চ ঔচ, ঔ ঔষধালয়, ঔ মধুনীয়া খদন্তীয়া থাকে ধা লণ্টেষ্ট্ৰী ঔষধালয়, ঔ ঔ টেঙা, ঔ ঔষধ, ঔ ঔচ, ঔ ঔষধালয়। থেংক ইউ।